কি নাম আপনার? আইরা। আইরা, ফুল নাম? আইরা আহমেদ। আহমেদ, আপুনি লন্ডনত অসমীয়াতে কথা পাতে নিজৰ ঘৰত? আৰু স্কুলত? স্কুলত ইংলিছ ক'ব লাগে। ঘৰত অসমীয়া ভাষা, বাহিৰত ইংৰাজী। আজি আপোনালোকক এহছান আহমেদৰ পৰিয়ালক দেখুৱাম। তেওঁলোক অসমত নাথাকে, তেওঁলোক থাকে লণ্ডনত। আৰু লণ্ডনত কেনেকৈ আমাৰ মাতৃভাষাক জীয়াই ৰাখিবলৈ চেষ্টা কৰিছে সেয়া আপোনালোকক উপস্থাপন কৰিম। নমস্কাৰ, মই আজিজ ৰহমান, আপোনালোকে চাই আছে খবৰ ইত্যাদি। প্ৰত্যেক দিনৰ দৰে আজিও আপোনালোকৰ সন্মুখত আপোনালোকৰ ভাল লগাকৈ ব্যতিক্ৰমী ভিডিঅ' উপস্থাপন কৰিবলৈ গৈ আছোঁ। খুবেই ভাল পাব, কিয়নো আমাৰ মাতৃভাষা যদি আমাৰ ৰাজ্যৰ বাহিৰত, বহিৰাজ্যত বা বহিৰাষ্ট্ৰত, আমাৰ ৰাষ্ট্ৰৰ বাহিৰত যদি কোনোবাই চৰ্চাত ৰাখে, আমি শুনি খুবেই ভাল পাওঁ। হঠাৎ এনেবোৰ ভিডিঅ' আচলতে ভাইৰেল হোৱা দেখা যায় যে বহিৰাষ্ট্ৰত আমাৰ ভাষা সলসলীয়াকৈ শুদ্ধ ৰূপত কোনোবাই কৈ আছে, আৰু সেই ভিডিঅ'বোৰ চালে খুবেই ভাল লাগে। ঠিক তেনেকৈ এহাল দম্পতীক মই অসমতে লগ পাইছিলোঁ, গুৱাহাটীত লগ পাইছিলোঁ। এহছান আহমেদৰ পৰিয়ালক মই লগ পাইছিলোঁ। তেওঁলোকৰ কণমানি সন্তানগৰাকীও আচলতে ধুনীয়াকৈ অসমীয়া ক'ব পাৰিছে। কিমান পাৰিছে সেয়া আপোনালোকে ভিডিঅ' চালেই গম পাব। পৰিয়ালৰ আটাইকেইগৰাকী সদস্যই ঘৰৰ বাহিৰত ইংৰাজীত কথা পাতে, আৰু যেতিয়া নিজৰ নিজৰ কৰ্মস্থলীৰ পৰা বা বিদ্যালয়ৰ পৰা ঘৰত আহে তেতিয়া তেওঁলোক অসমীয়াত কথা পাতে। অৰ্থাৎ নিজৰ ঘৰৰ ভিতৰত তেওঁলোক অসমীয়া ভাষা চৰ্চাত ৰাখিছে, নিজৰ মাতৃভাষাক জীয়াই ৰাখিবলৈ চেষ্টা কৰিছে। সেইকাৰণে কৈছোঁ, এহছান আহমেদৰ পৰিয়ালে কেনেদৰে অসমীয়া ভাষা ধৰি ৰাখিব পাৰিছে সেয়া আপোনালোকে চাওক। অসমীয়া প্ৰৱাসী আচলতে, মই তেওঁলোকৰ ওচৰত যাম। এয়া আচলতে দম্পতি, লগতে কণমানি সন্তান আছে তেওঁলোকৰ। নিজেও অসমীয়া কোৱাৰ লগতে সন্তানগৰাকীও সলসলীয়াকৈ অসমীয়া ভাষা শুদ্ধ ৰূপত ক'ব পাৰে। গতিকে প্ৰথমে পৰিচয় জনাম, কি নাম আপোনাৰ? মোৰ নামটো এহছান আহমেদ, মই থাকোঁ লণ্ডনত। লণ্ডনত কি কৰে? মই ছফ্টৱেৰ কাম কৰোঁ। আচ্ছা, কিমান বছৰ হ'ল তাত? মোৰ তাতে 16 বছৰ হ'ল। 16 বছৰ হ'ল। আপোনাৰ কণমানি সন্তান তাতে পঢ়ি আছে? তাতে পঢ়ি আছে। ভাষা এতিয়াও দেখিছোঁ আমি সলসলীয়াকৈ অসমীয়া ভাষা মানে ক'ব পাৰে, কেনেকৈ সম্ভৱ হৈছে? আমি ঘৰত অসমীয়া কওঁ, তাই লণ্ডনত, তাতে ঘৰত অসমীয়া চলে, আমি তাইও অসমীয়াত কথা পাতে, তেনেকৈ শিকিছে। বাহিৰত তাই ইংৰাজীত কথা পাতে। ইংৰাজীত কথা পাতে, হয়। ঘৰত অসমীয়া ভাষাত মানে তেওঁলোকৰ চৰ্চা, নিজৰ ভাষাটো চৰ্চাত ৰাখিছে, ঘৰত তেওঁলোকে কথা পাতে। মাতৃ আছে, মই তেওঁৰ পৰিচয় ল'ম। আপুনি কিমান বছৰ ধৰি আছে? নমস্কাৰ, মই মোৰ 7 বছৰ হৈছে ইউকেত। হয়, কি কৰে এনে আপুনি? ময়ো ইঞ্জিনিয়াৰ। হয়, আপোনাৰ সন্তান এতিয়াও ধুনীয়াকৈ অসমীয়া ক'ব পাৰে? যিহেতু আমি গমেই পাইছোঁ অসমীয়া ভাষা, নিজৰ এই গৌৰৱৰ ভাষা আপোনালোকে লণ্ডনত মানে নিজৰ ঘৰত ব্যৱহাৰ কৰি আহিছে। হয়, আমি চেষ্টা কৰোঁ, আমি ঘৰত অসমীয়াতে তাইৰ লগত কথা পাতোঁ আৰু তাইকো এনকাৰেজ কৰোঁ যে অসমীয়াতে আমাৰ লগত কথা পাতে। হয় হয়, লণ্ডনৰ দম্পতীগৰাকীৰ সৈতে কথা পাতিছোঁ, প্ৰৱাসী অসমীয়া। কি নাম আপোনাৰ? আইৰা। আইৰা, ফুল নাম? আইৰা আহমেদ। আহমেদ, কি কৰে আপুনি, কোন ক্লাছত পঢ়ে? ক্লাছ 2। ক্লাছ 2ত পঢ়ে। আপুনি লণ্ডনত অসমীয়াতে কথা পাতে নিজৰ ঘৰত? আৰু স্কুলত? স্কুলত ইংলিছ ক'ব লাগে। ৰাইমছ মুখস্থ আছে ন? মাতি দিয়ক, দৰ্শকে চাব, মাতি দিয়ক, শুনিব আপোনাৰ ৰাইম, মাতি দিয়ক, সৰু সৰু অলপ। অসমত আহিছে, কেতিয়া আহিছে অসমত? বিয়া খাবলৈ আহিছে? কেনেকুৱা লাগিছে ইয়াতে অসমত? অসমত বঢ়িয়া লাগিছে, চবেই নিজৰ ভাষাত কথা পাতি আছে। যিটো আপুনি লণ্ডনত মানে নিজৰ ভাষাটো পাইছিলে, অসমীয়া ভাষাত কথা পাতিছিলে মামী পাপাৰ সৈতে, কেনেকুৱা লাগি আছে ইয়াতে? ভালেই লাগিছে। ক'ত ঘৰ আপোনাৰ? লণ্ডন, ইউকে। আপুনি ইয়াতে ক'ত আহিছে? ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ বাবে মই আজিজ ৰহমান আপোনালোকক আন্তৰিক ধন্যবাদ জনাইছোঁ। আজি আপোনালোকে মোৰ এই ভিডিঅ'ৰ জৰিয়তে, মোৰ এই ব্লগৰ জৰিয়তে জানিব পাৰিছে যে আপোনাৰ মোৰ মাতৃভাষা আচলতে লণ্ডনত কেনেদৰে চৰ্চাত ৰাখিছে এখন দম্পতীয়ে। কণমানি কন্যা সন্তানগৰাকীক কেনেদৰে অসমীয়া ভাষা শিকাইছে সেয়া আপোনালোকে নিশ্চয় শুনি আনন্দিত হৈছে। ধন্যবাদ জনাইছোঁ এহছান আহমেদৰ পৰিয়ালক।
সপরিয়ালক ধন্যবাদ জানাইছো। ধন্যবাদ আপনিও জানা কমেন্টর জড়িয়ে ভিডিওটি কেনকা পাইছে হ্যাঁ জানাক আপনাদের। গতি এটাও যদি আমার এই ভিডিও লাইক করা নাই তো লাইক করার এটি শেয়ারের জড়িয়ে আনকো অবগত করবলে না পাহরিব। আর আমার এই চ্যানেল যদি আপনি ইউটিউবত চাই আছে তাহলে সাবস্ক্রাইব করার বেল আইকন ক্লিক করবলেও না পাহরিব। আপনার এটি সাবস্ক্রাইবে আমার বহু পরিমাণে উপকৃত করব, আপনার এটি শেয়ারেও আমার বহু পরিমাণে উপকৃত করব। মই আজি জোরণে আপনার ভাল লগা করে এনে ধরনের ভিডিও প্রত্যেক দিনে লইবলে চেষ্টা করি, চাই থাকিব খবর ইত্যাদি। কোন ঘর আপনার? লন্ডন, ইউকে। কি নাম আপনার? আপনি ইয়াতে কত আহিছে? কোন ক্লাসত পড়ে? ক্লাস 2। টু?